এটা গুৰুত্বপূৰ্ণ প্ৰসংগ কালিৰ দিনটোত আচলতে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা প্ৰতাৰণা কৰা হৈছে বুলি বান সাহায্যক লৈ পানি মইতো নাজানো মই সকলোকে যি বানপানী সাহায্য আগত কেতিয়াও পোৱা নাই এইবাৰ দি আছো কিন্তু কেন্দ্ৰীয় গৃহ ৰাজ্য মন্ত্ৰী আপোনাৰ এটা মোৰ হাতত পইচা আছে মই 15 তাৰিখৰ আগতে চবক দি দিম তাৰপিছত মথাউৰি বনাম তাৰপিছত ৰাস্তাখিনিও বনাম এটা বাকী আৰু মই বাতৰি কাকত কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজ্যিক মন্ত্ৰী সংসদ এইবিলাকত কিয় সোমাম যদি মোৰ লগত টকা পইচাৰ অভাৱ হয় তেতিয়া মই অমিত শ্বাহ ডাঙৰীয়াক ক'ম এতিয়ালৈকে মোৰ একো প্ৰব্লেম হোৱা নাই যেতিয়া প্ৰব্লেম হ'ব অমিত শ্বাহ ডাঙৰীয়াই লগে লগে দিব মই 4 বছৰ কথাত কিয় সোমাওঁ আৰু মোক টকা লাগে ক'ৰ পৰা আহিছে সেইটো লৈ মই চাই কি হ'ব এটা গুৰুত্বপূৰ্ণ প্ৰসংগ কালিৰ দিনটোত আচলতে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা প্ৰতাৰণা কৰা হৈছে বুলি বান সাহায্যক লৈ পানি মইতো নাজানো মই সকলোকে যি বানপানী সাহায্য আগত কেতিয়াও পোৱা নাই এইবাৰ দি আছো কিন্তু কেন্দ্ৰীয় গৃহ ৰাজ্য মন্ত্ৰী আপোনাৰ এটা মোৰ হাতত পইচা আছে মই 15 তাৰিখৰ আগতে চবক দি দিম তাৰপিছত মথাউৰি বনাম তাৰপিছত ৰাস্তাখিনিও বনাম এটা বাকী আৰু মই বাতৰি কাকত কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজ্যিক মন্ত্ৰী সংসদ এইবিলাকত কিয় সোমাম যদি মোৰ লগত টকা পইচাৰ অভাৱ হয় তেতিয়া মই অমিত শ্বাহ ডাঙৰীয়াক ক'ম এতিয়ালৈকে মোৰ একো প্ৰব্লেম হোৱা নাই যেতিয়া প্ৰব্লেম হ'ব অমিত শ্বাহ ডাঙৰীয়াই লগে লগে দিব মই 4 বছৰ কথাত কিয় সোমাওঁ আৰু মোক টকা লাগে ক'ৰ পৰা আহিছে সেইটো লৈ মই চাই কি হ'ব এটা গুৰুত্বপূৰ্ণ প্ৰসংগ কালিৰ দিনটোত আচলতে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা প্ৰতাৰণা কৰা হৈছে বুলি বান সাহায্যক লৈ পানি মইতো নাজানো মই সকলোকে যি বানপানী সাহায্য আগত কেতিয়াও পোৱা নাই এইবাৰ দি আছো কিন্তু কেন্দ্ৰীয় গৃহ ৰাজ্য মন্ত্ৰী আপোনাৰ এটা মোৰ হাতত পইচা আছে মই 15 তাৰিখৰ আগতে চবক দি দিম তাৰপিছত মথাউৰি বনাম তাৰপিছত ৰাস্তাখিনিও বনাম এটা বাকী আৰু মই বাতৰি কাকত কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজ্যিক মন্ত্ৰী সংসদ এইবিলাকত কিয় সোমাম যদি মোৰ লগত টকা পইচাৰ অভাৱ হয় তেতিয়া মই অমিত শ্বাহ ডাঙৰীয়াক ক'ম এতিয়ালৈকে মোৰ একো প্ৰব্লেম হোৱা নাই যেতিয়া প্ৰব্লেম হ'ব অমিত শ্বাহ ডাঙৰীয়াই লগে লগে দিব মই 4 বছৰ কথাত কিয় সোমাওঁ আৰু মোক টকা লাগে ক'ৰ পৰা আহিছে সেইটো লৈ মই চাই কি হ'ব